মৰ্নিং হাই এভৰিওৱান, আশা কৰোঁ আপোনালোকে সবেই ভালেই আছে। তেনেহ'লে আজি এটা বেলেগতকৈ বেলেগ অন্য ধৰণৰ ভিডিঅ'। মাটো হৈছে পবিত্ৰ মা, কাতি মা চলি আছে। আমাৰ যিটো দুৰ্গা পূজা দশমীৰ পৰা এটা নিয়ম লোৱা হৈছে, সেই নিয়মটো আজি ভংগ কৰিব মানে, সেইকাৰণে আজি আমাৰ ঘৰত কি হয় নহয় আজি আপোনালোকক সব দেখুৱাম। তেনেহ'লে বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বলক আজি আমাৰ ঘৰত কি হয় সব আপোনালোকক দেখুৱাম। আৰু অলপ সময়ৰ পাছতে এই মন্দিৰত ভক্তবৃন্দসকল আহি পিনি নাম কীৰ্তন কৰিব আহি আপোনালোকে চাই থাকক। এইজন আমাৰ ভকত হয়, গীতা পাঠ শ্ৰীমদ ভাগৱত গীতা পাঠ কৰি আছে। সেইজন লগত বহি থকাজন আমাৰ দেউতাই হয় আৰু ইফালে দাদা হয় এইজন। লাহে লাহে আহি আছে ভকতসকল, অলপ পাছত চাব পাৰিব কিমান মানুহ হয়। চাই থাকক আগলৈ কি হয়। আৰু এইফালে যা যোগাৰ চলি আছে প্ৰসাদৰ কাৰণে। এইফালে চব্জি উব্জি কাটি আছে প্ৰসাদৰ কাৰণে, প্ৰসাদ বনাব ভগৱানক দিব তাৰ পাছত। আৰু আজি আমাৰ ঘৰত কি কি আইটেম হ'ব সব দেখুৱাম। লাহে লাহে মানুহ আহিব ধৰিছে, সব মানুহ আহিব, কিমান মানুহ হয় সব দেখুৱাম। চাই থাকক, অলপ পাছতে আমাৰ কীৰ্তনো আৰম্ভ হ'ব। এইফালে সব ৰন্ধা বঢ়া হৈ আছে, এইফালে পায়স বনাই আছে, সেইফালে চব্জি উবি কাটিও আছে, চব্জিও বনাই আছে। আৰু অলপ পাছতে আমাৰ কীৰ্তন আৰম্ভ হ'ব। এতিয়া শ্ৰীমদ ভাগৱত গীতা পাঠ হৈ আছে এইফালে। ভগৱত গীতা পাঠ হোৱাৰ পাছতে আমাৰ নাম কীৰ্তন আৰম্ভ হ'ব। আৰু এয়া আমাৰ নাম কীৰ্তন শেষ হোৱাৰ পাছত আমি এতিয়া প্ৰসাদ বিতৰণ কৰিব লৈছোঁ। ভকতসকলক প্ৰসাদ বিতৰণ কৰিম। আৰু এইফালে আমাৰ মা খুৰীহঁতো বহি আছে, বহি পিনি সিহঁতেও প্ৰসাদ খাই আছে আৰু ময়ো প্ৰসাদ বিতৰণ কৰি আছোঁ। মোবাইলটো ছাইডত থৈ লৈছোঁ। এয়া আমাৰ প্ৰসাদ তুসাদ বিতৰণ কৰি পিনি লাষ্ট কাৰ্যসূচী। সব বাচন বাচন ধুই আছোঁ। চাই থাকক আগলৈ কি হয়। আৰু ধামাকা হ'বলৈ গৈ আছে। পাঁচদিনাখনলৈ আহিছোঁ। পাঁচদিনাখন একো কামো নাই কৰা কাৰণে ঘৰতে আছিলোঁ বুলি কিবা এটা কাম কৰিব লৈছোঁ। এয়া
অলপ ভাবিছোঁ গছৰ ডাল কাটিম, মই এইজোপা গছত ওপৰতে উঠি পিনি এতিয়া ডাল কাটিম। চাওক এইটো ভাল আছে। আৰু গছত উঠিব লৈছোঁতো, গছত উঠিবলৈ এটাই ভয় লাগে মোৰ, নহ'লে গছ বগাই পিনি মোৰ অভ্যাস আছে, কিন্তু ইয়াত ৰঙাকৈ এটা পৰুৱা আছে, সেই পৰুৱাটোৰ কাৰণে মোৰ বহুত ভয়। আৰু গছৰ ডাল কাটি কাটি একেবাৰে গছৰ টিকনি গৈ পালোঁ। তাত কিন্তু তামাম পৰুৱা মই কাটিব পৰা নাই, নামিয়ে যাওঁ যাওঁ লাগি আছে, নামিয়ে যাওঁ, শেষত কি হয় চাওকচোন। নাই নাই, মোৰ দ্বাৰাই আৰু নহ'ল, লাষ্টত গছৰ পৰা নামিবলগীয়াই হৈ গ'ল। চাওক মই দেখুৱাম গছৰ পৰা নামি পিনি কিমান পৰুৱা, চাই থাকক, ৰখিব অলপ টাইম, চাম কিমান পৰুৱা আছিল। গোটেই গাটো মোক পৰুৱাই বেৰি ধৰিছিলে, ৰখিব মানে মই নামিব পৰা নাছিলোঁ সেইটো টাইমত, ৰ'ব মই নামি পিনি দেখুৱাম কিমান পৰুৱা আছিলে। লাষ্ট দেউতাই উঠিবলগীয়া হ'ল, দেউতাই লাষ্ট উঠি পিনি পুৰা গছ চাফা কৰি দিলে কাটি কিনে। চাওক এনেকৈ সম্পূৰ্ণ গছ কটাৰ পিছত ময়ো ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। ভাল লাগিলে ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে বাই বাই।